হেল্ল' ফ্ৰেণ্ড গুড মৰ্ণিং আছাম নেটকেলৈ আপোনালোকক স্বাগতম জনাইছোঁ ইণ্ডিয়ান ৰেলৱে ৰিকুৱাৰমেণ্ট ওলাইছে গতিকে সোনকালে আপোনালোকে এপ্লাই কৰিব ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাই থাকক মই ডিটেইলছ দেখাই আছোঁ আপোনালোকক অনলাইন এপ্লাই ষ্টাৰ্ট হৈছে 30/9/2022 আৰু লাষ্ট ডেট হৈছে 29/10/2022 আৰু এপ্লাই ফিজটো হৈছে 100 টকা SC ST PHৰ কাৰণে নালাগে আৰু ফিমেলৰ কাৰণে নালাগে আৰু ফিজটো আপোনালোকে অনলাইনে পে'মেণ্ট কৰিব পাৰিব আৰু এজটো হৈছে 29/2022 ধৰি 15 পৰা 24 বছৰলৈকে পোষ্ট আছে আপোনালোকৰ হাওৰা আছে 659টা লিলুৱা আছে 612টা চেলদা আছে আপোনালোকৰ 440টা কাঞ্চাৰাপাৰা আছে 187 মালদা আছে 138 আসানসোল আছে 412টা জামালপুৰ আছে 667 ইয়াৰে আপোনালোকৰ কোৱালিফিকেশ্যন হৈছে মেট্ৰিক পাছ উইথ ITI টো লাগিব মাষ্ট বি ট্ৰেড হিচাপত ITI টো থাকিব